সকলোকে নমস্কাৰ মই প্ৰদীপ আজি মই আপোনালোকক মই বাছত লগ পোৱা এজনী ছোৱালীৰ কথা ক'বলৈ ওলাইছোঁ এদিনাখন মই বাছেৰে যাত্ৰা কৰিবলৈ আৰম্ভ কৰিছোঁ বাছখনত যথেষ্ট ভিৰ যদিও মই খিৰিকীৰ কাষৰ ছীট এটাত বহি পৰিলোঁ মোৰ কাষতে এজন যুৱক বাছখনত যথেষ্ট ভিৰ যুৱকজনৰ কাষতে এগৰাকী পঁচিছ বছৰীয়া মানুহৰ মহিলা এগৰাকী মহিলাগৰাকীক দেখাই শুনাই পিন্ধনে উৰণে এগৰাকী বনোৱা যেনেই লাগে বাছখনত যথেষ্ট ভিৰ এটা নিৰ্দিষ্ট সময়ত বাছখনে যাত্ৰা আৰম্ভ কৰিলে প্ৰায় চাৰি পাঁচটামান ষ্টপেজ যোৱাৰ পিছত মোৰ কাষত বহি থকা যুৱকজন বাছৰ পৰা নামি গ'ল চিটটো খালী হ'ল তথাপি তেতিয়া সেই বনোৱা মহিলাগৰাকী তাত বহিব পাৰিলেহেঁতেন কিন্তু নবহি আগৰ ফালে থকা এগৰাকী মহিলাক তেওঁ মাত লগাই মাতি আনি চিটটোত বহিবলৈ দিলে তেতিয়া মহিলাগৰাকীয়ে ক'লে তুমি বৰ বৰ ভাল কাম কৰিলা মোৰ আঁঠুৰ বিষৰ কাৰণে মই থিয় হৈ থকা মই বহুত অসম্ভৱ হৈছিল মই বহুত কষ্ট পাইছিলোঁ তেতিয়া সেই বনোৱা মহিলাগৰাকীয়ে মাত্ৰ এটা মিচিকীয়া হাঁহি মাৰিলে এনেকৈ বাছখন গৈ আছে আৰু প্ৰায় চাৰিটামান ষ্টপেজ যোৱাৰ পিছত সেই আঁঠুৰ বিষ থকা মহিলাগৰাকীয়েও বাছৰ পৰা নামি গ'ল তেতিয়া সেই মহিলাগৰাকীয়ে ছিটটোত বহাৰ সুবিধা পালে যদিও তেওঁ নবহি ওচৰতে থকা এগৰাকী কম বয়সীয়া মহিলা তেওঁ তাত বহিবলৈ দিলে কিন্তু মহিলাগৰাকীৰ হাতত এটা কেঁচুৱা আছিল মহিলাগৰাকীয়ে বহি সেই বনোৱা মহিলাগৰাকীক ক'লে বাইদেউ আপুনি মোক ইয়াত বহিব দিয়াৰ কাৰণে ধন্যবাদ কাৰণ মই মাইনাটোৰ লগত মৎ থিয় হৈ থকাটো মই বহুত অসুবিধা পাইছিলোঁ তেতিয়াও মাত্ৰ সেই বনোৱা মহিলাগৰাকীয়ে হাঁহিটি মাৰিলে এনেকৈ গৈ আছে গৈ গৈ আৰু প্ৰায় ছটামান ষ্টপেজ যোৱাৰ পিছত সেই কেঁচুৱা লোৱা মহিলাগৰাকীয়েও নামি গ'ল চিটটো পুনৰ খালী হ'ল যদিও সেই বনোৱা মহিলাগৰাকীয়ে তাত নবহি অকণমান আঁতৰত থকা বয়সীয়া মানুহ এজনক তালৈ মাতি আনি বহিবলৈ দিলে তেতিয়া সেই বয়সীয়া মানুহগৰাকীয়ে এই বনোৱা মহিলাগৰাকীলৈ চাই ক'লে আইতী তোমাক ধন্যবাদ জনালো মোক বহিব দিয়াৰ কাৰণে মই বাছখনত এই ইফালে সিফালে হালি থকাৰ কাৰণে মই যথেষ্ট থিয় হৈ থাকিবলৈ যথেষ্ট অসুবিধাই পাইছিলোঁ ভগৱানে তোমাৰ মংগল কৰক বাছখনে গৈ থাকিল মানুহবোৰ লাহে লাহে কমি থাকিল তেতিয়া প্ৰায় থিয় হোৱা মানুহ খুব কমেই থাকিল আৰু এটা সময়ত সেই বয়সীয়া মানুহজনো বাছৰ পৰা নামি গ'ল আৰু সেই বনোৱা প্ৰকৃতিৰ মানুহজনীয়ে গাড়ীখনৰ ইফালে সিফালে চাই থিয় হৈ থকা কোনো মানুহ নেদেখি মোৰ কাষতে চিটটোত বহি পৰিল তেতিয়া মই প্ৰথমৰ পৰা গোটেইখিনি ঘটনাৰ যিহেতু লক্ষ্য কৰি আছিলোঁ তেতিয়া মই মহিলাগৰাকীক সুধিলোঁ আপুনি বাৰু সদায় এনেকুৱা কৰেনে নে আজিহে আপুনি এনেকুৱা কৰিছে তেতিয়া মহিলাগৰাকীয়ে ক'লে নহয় দাদা মই সুবিধা পালেই এনেকুৱা কৰোঁ মই তেখেতসকলক বহিব দিছোঁ মোৰ বিৰাট মনটো ভাল লাগিছে আর আনকি মই কেটে বা গৈ গিয়ে ৰাস্তাত যদি একটা কলর বাকলিও পরি থাকা দেখো মই আতরাই থ কিবা যদি কিবা পরি না থাকি বস্তু যদি রাস্তাত পরি থাকা দেখো মানে আতরাই থ কারণ কারোার কিনা অসুবিধা হবেন মই মর মরম মাতার দাম মই মরম দৌ কার শ্রদ্ধা কর এইব করি মানে খুবই ভাল লাগে কারণ আমি দুখিয়া মানুষ আমি গরিব মানুষ আমিতো আনক দান করবো আমাৰতো বহুত ধন টকা পইচা নাই আমাৰতো খাদ্য সামগ্ৰী নাই যে আমি কাৰোবাক দান কৰি পুণ্য অৰ্জন কৰিম কিন্তু ভগৱানে যিখিনি দিছে তাৰ পৰাই পাৰিলে মানুহক সহায় কৰিবলৈ চেষ্টা কৰোঁ এটা সময়ত বাছখন এঠাইত ৰখিল তাৰ আগতে আমি বহু কথাই পাতিলোঁ যদিও বাছখন ৰখাৰ পিছত সেই মহিলাগৰাকীয়েও তাত নামি গ'ল মই নেক্সট ষ্টি গ'লো এইটো এটা খুব সৰু কাহিনী মোৰ জীৱনত কিন্তু এই সৰু কাহিনীটোৱে মোক সেইদিনা বহু কথাই শিকালে যে আমি কাৰোবাক দান কৰিবলৈ বা কাৰোবাক কিবা দিবলৈ হ'লে আমি সদায় ধন টকা পইচা বা সা সম্পত্তি বা খাদ্য সামগ্ৰীৰ কথাকে ভাবোঁ কিন্তু সেই মহিলাগৰাকীয়ে মোক সেইদিনা শিকাই দিলে আচলতে আমি আনক দিবলৈ আমাৰ হাতত বহুত বস্তু আছে কিন্তু সেইবোৰ আমি দিব জনা নাই বা দিবলৈ আমি হয়তো কুণ্ঠাবোধ কৰো বিপদত পৰা মানুহ এজনক যদি আমি যদি অকণমান সময় দিওঁ কাৰোবাক যদি এষাৰী মাত দিওঁ কাৰোবাক সৰু এজনক যদি অকণমান মৰম কৰো ডাঙৰ এজনক যদি অকণমান শ্ৰদ্ধা কৰোঁ তাৰ বিনিময়ত আমি হয়তো সেই মানুহজনৰ পৰা দিয়া বুঢ়ী আমি আশীৰ্বাদ পাম এই কথাখিনি সেই মহিলাগৰাকীয়ে মোৰ জীৱনত গাই থৈ গ'ল সাধাৰণতে যে দান ভগৱানে আমাক সকলোকে সমানেই দিছে শিক্ষকে শিক্ষা দান কৰে ধনীয়ে ধন দান কৰে কিন্তু ভগৱানে দিয়া আমাক অন্তৰত যি মৰম স্নেহ আদৰ মৰমৰ মাত সাৰ সেইবোৰেও দান কৰি আমি দানখিনি হ'ব পাৰোঁ আমি মনত সুখ অনুভৱ কৰিব পাৰো সেয়েহে মই আপোনালোকক ক'ব বিচাৰিছো আমি যদি ইজনে সিজনক সহায়ৰ হাত আগবঢ়াওঁ মৰমৰ এষাৰে মাত দিওঁ সৰুজনক মৰম কৰোঁ ডাঙৰক শ্ৰদ্ধা কৰোঁ আমি যিখিনি দিব পাৰোঁ যাৰ পৰা আমাৰ একো ক্ষতিয়ে নহয় আমাৰ একো লছ নহয় বৰঞ্চ আমি আশীৰ্বাদ পাম যিটো আমি হাজাৰ টকা দিলে আমি কিনিব নোৱাৰোঁ এইখিনি কৰি আমি যদি সকলোৱে আগবাঢ়ি যাওঁ তেতিয়াহ'লে এই পৃথিৱীত কোনো মানুহেই কেতিয়াও বিপদত নপৰিব কোনো মানুষেই কেউ অকলরিয়া অনুভব নকৰিব আর তাকে আশা রাখি আজিল পুনৰ পুনের লগ পাম যদি চেনেলটো আপোনালকে সাবস্ক্রাইব কৰি রাখে আর ভাল লাগলে লাইক আর শেয়ার করব পুনের নমস্কার